হয় আপোনালোকে হয়তো গম পাইছে মোৰ এই ভিডিঅ'টোৰ থাম্বনেইল চাই যে ছাত্ৰ ছাত্ৰীসকলৰ বাবে আহিছে স্কলাৰশ্বিপ মানে ফৰ্ম ফিল আপ। আৰু এই স্কলাৰশ্বিপটো বা ফৰ্ম ফিল আপটো হৈছে বেলেগতকৈ অলপ বেলেগ ফৰ্ম ফিল আপ। মানে আপোনালোকে হয়তো গম পায় যে স্কলাৰশ্বিপ ফৰ্ম ফিল আপ চলি আছে, কিন্তু এইটো স্কলাৰশ্বিপ সেইটো স্কলাৰশ্বিপ নহয়। যিটো আপোনালোকে অনলাইন যোগে এতিয়া আপোনালোকে কৰি আছে সেইটো স্কলাৰশ্বিপ নহয়, এইটো এটা বেলেগ ধৰণৰ স্কলাৰশ্বিপ। চ' আপোনালোকৰ লগত মই আজি আলোচনা কৰিম এই স্কলাৰশ্বিপটোৰ বিষয়ে। চ' আপোনালোকৰ ঘৰত যদি ক্লাছ 9 বা 10 বা হাই স্কুলৰ ষ্টুডেণ্ট আছে তেনেহ'লে আপোনালোকে লাভ কৰিব এই স্কলাৰশ্বিপটো। আৰু এই স্কলাৰশ্বিপ কোনে দিলে আৰু কেনেকৈ আবেদন কৰিব লাগিব সেই সকলো বিষয়ে মই আজি আপোনালোকৰ লগত আলোচনা কৰিম মোৰ এই ভিডিঅ'টোৰ জৰিয়তে। চ' বন্ধুসকল, আপোনালোকে মোৰ এই ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকক, মই আপোনালোকক গোটেই ডিটেইলছ বুজাই দিম। যদি আপোনালোকৰ ঘৰত ক্লাছ 9-10 ষ্টুডেণ্ট আছে তেনেহ'লে আপোনালোকে আবেদন কৰিব পাৰিব এই স্কলাৰশ্বিপৰ কাৰণে। আৰু এই স্কলাৰশ্বিপৰ কাৰণে আপোনালোকে অফলাইন যোগে আবেদন কৰিব লাগিব। আৰু যিহেতু অফলাইন যোগে আবেদন কৰিব লাগিব, গতিকে আপোনালোকৰ লাগিব এটা এপ্লিকেশ্যন ফৰ্ম। আৰু সেই এপ্লিকেশ্যন ফৰ্মৰ বাবে আপোনালোকে ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনৰ পৰা লাভ কৰিব এপ্লিকেশ্যন ফৰ্ম। মানে মই ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনত এটা লিংক দি দিছোঁ, সেই লিংকৰ পৰা আপোনালোকে এপ্লিকেশ্যন ফৰ্মখন ডাউনলোড কৰি ল'ব পাৰিব। আৰু ডাউনলোড কৰি লৈ সেই এপ্লিকেশ্যন ফৰ্মখন ফিল আপ কৰি আপোনালোকৰ ছাত্ৰ ছাত্ৰী যিটো স্কুলত পঢ়ি আছে সেইটো স্কুলৰ হেড অফ দি ইনষ্টিটিউট সেইটো কলেজত জমা দিব লাগিব। জমা দিয়াৰ পিছত ছাত্ৰ ছাত্ৰীসকলে লাভ কৰিব এটা স্কলাৰশ্বিপ। আৰু সেই স্কলাৰশ্বিপটো এতিয়া জানি লওক কাৰ বাবে অফাৰ কৰিছে এই স্কলাৰশ্বিপ। ইয়াতে কৈ দিছে নটিছ ফৰ এৱাৰ্ডেড টু প্ৰি মেট্ৰিক স্কলাৰশ্বিপ টু দি ষ্টুডেণ্ট অফ টি ট্ৰাইবছ কমিউনিটি ফৰ দি ইয়াৰ 2019-20 টি ট্ৰাইবছৰ আণ্ডাৰত যিসকল ছাত্ৰ ছাত্ৰীয়ে পঢ়ি আছে ক্লাছ 9-10 সেইসকল ছাত্ৰ ছাত্ৰীৰ বাবে দিছে এটা ডাঙৰ অফাৰ। আৰু এই অফাৰ আপোনালোকে মিছ নকৰিব। চ' বন্ধুসকলৰ ভিডিঅ'টো যদি ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব। আৰু যিজন ব্যক্তি আজি মোৰ এই চেনেলত প্ৰথমে ভিজিট কৰিছে তেখেতক মই এটা ৰিকুৱেষ্ট কৰিম, আপোনালোকে প্ৰথমতে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু নটিফিকেশ্যনটো অন কৰি থৈ দিয়ক, যাতে মই আপলোড কৰা নতুন নতুন ভিডিঅ'বিলাক আপোনালোকেও সোনকালে পাই যায়। বাই বাই, জয় অসম, জয় হিন্দ।